নমস্কাৰ আৰম্ভ কৰিছে দ্ৰুত সংবাদ মই ৰশ্মিতা মাজবাত হৰখন কাণ্ডক তদন্তৰ নিৰ্দেশ দিলে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা শীৰ্ষ আৰক্ষী বিষয়াৰ তত্বাৱধানত তদন্তৰ নিৰ্দেশ মুখ্যমন্ত্ৰীৰ আজি মুখ্যমন্ত্ৰীৰ নিৰ্দেশৰ পিছতে তৎপৰ হৈ পৰিছে ডিজিপি বিটিচিৰ আইজিপিক তদন্তৰ দিয়ে ডিজিপিয়ে এই ঘটনাৰ তদন্তত সহায় কৰিব চিআইডিয়ে নিগেজিৰ ধৰ্ষণ কাণ্ডক লৈ মুখ্যমন্ত্ৰীয়ে টুইটাৰত প্ৰতিক্ৰিয়া প্ৰকাশ কৰাৰ পিছতে ঘটনাস্থলীত উপস্থিত হয় মন্ত্ৰী অশোক সিংহাল কিশোৰী ধৰ্ষণৰ ঘটনাক লৈ দল সংগঠনৰে আলোচনাত মিলিত হয় মন্ত্ৰীগৰাকী অষ্টাদশ লোকসভাৰ অধ্যক্ষ হিচাপে নিৰ্বাচিত হ'ল ওম বিৰলা সংসদ ধ্বনিভোটত লোকসভাৰ অধ্যক্ষ হিচাপে নিৰ্বাচিত হয় ওম বিৰলা লোকসভাৰ অধ্যক্ষ নিৰ্বাচিত হোৱাৰ পিছতে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী আৰু ৰাহুল গান্ধীয়ে অধ্যক্ষৰ আসনলৈ আদৰি নিয়ে ওম বিৰলাক লোকসভাৰ অধ্যক্ষৰূপে নিৰ্বাচিত হোৱাৰ পিছতে ওম বিৰলাক অভিনন্দন জনাই প্ৰধানমন্ত্ৰী মোদীয়ে বিৰোধী নেতা তথা সাংসদ ৰাহুল গান্ধীৰ লগতে সংসদীয় পৰিক্ৰমা মন্ত্ৰী কিৰেণ ৰিজিজুৱেও অভিনন্দন জনায় ওম বিৰলাক আজি সদন আৰম্ভ হোৱাৰ লগে লগে প্ৰতিম অধ্যক্ষ ভাতৃহৰি মেহতাব তৃণমূলৰ সাংসদ দীপক অধিকাৰীক শপত বাক্য পাঠ কৰোৱায় আনহাতে শপত গ্ৰহণৰ বাবে সদনত উপস্থিত নাছিল কংগ্ৰেছৰ শশী থাৰুৰ তৃণমূল কংগ্ৰেছৰ শত্ৰুঘ্ন সিনহাৰ লগতে মুঠ ছয়গৰাকী সাংসদ বঙাইগাঁৱত পঞ্চায়ত সচিবক গুলীয়া হত্যা বাইকত অহা অচিনাক্তৰ অস্ত্ৰধাৰীয়ে গুলীয়া হত্যা কৰিলে পঞ্চায়ত সচিবজন চন্দ্ৰকান্ত দাসক চিপনচিলা গাঁও পঞ্চায়তৰ সচিব আছিল চন্দ্ৰকান্ত দাস বঙাইগাঁৱৰ কাহিডুবাত এই গুলীচালনাৰ ঘটনা এখন চাহ দোকানৰ সন্মুখত সংঘটিত হয় এই গুলীচালনাৰ ঘটনা কাৰ্যালয়ৰ পৰা ঘৰলৈ উভতিছিল পঞ্চায়ত সচিবজন দোকানত গাড়ী ৰাখি চাহ খাবলৈ নামিছিল চন্দ্ৰকান্ত দাস সেই সময়তে দুৰ্বৃত্তই গুলীয়া হত্যা কৰে পঞ্চায়ত সচিবজনক ঘটনাস্থলীত উপস্থিত হ'ল আৰক্ষী অধীক্ষক উপায়ুক্তকে ধৰি আৰক্ষীৰ শীৰ্ষ বিষয়াৰ দল বৈশিষ্ট্য আৰক্ষীৰ বৰ্বৰ কাণ্ডৰ তদন্ত ঘোষণা তিনি উপ পৰিদৰ্শকক ৰিজাৰ্ভ ক্লোজ এছ আই তীৰ্থনাথ ডেকা পৰাগ বৰ্মন আৰু ধ্যানজ্যোতি তামুলিক ৰিজাৰ্ভ ক্লোজ এক্স যোগে ডিজিপি জি পি সিঙৰ এই ঘোষণা নলবাৰী আৰক্ষী আয়ুক্তই তলব কৰিছিল তিনি উপ পৰিদৰ্শকক উল্লেখ্য সুৰাৰ ৰাগীত স্থানীয় এজন যুৱকক মাৰপিট কৰি ভাঙিছিল দুয়োখন ভৰি কেৱল ইমানেই নহয় এগৰাকী মহিলাকো চৰিওৱাৰ লগতে কৰিছিল উপজুপৰি আক্ৰমণ তিনি উপ পৰিদৰ্শকৰ আক্ৰমণত আহত হৈ হস্পিটেলত চিকিৎসাধীন হৈ আছে ধননাথ দক্ষিণ কামৰূপৰ সোণতলীৰ ৰঙাপানীত জঘন্য ঘটনা বিশেষভাৱে সক্ষম যুৱতীক ধৰ্ষণ এটা লম্পটৰ ঘৰত কোনো নথকা সুযোগত বিশেষভাৱে সক্ষম যুৱতীগৰাকীক বলৎকাৰ কৰিলে একেখন গাঁৱৰে আৰিফুল ইছলাম নামৰ এটা লম্পটে যুৱতীগৰাকী চিঞৰ বাখৰ কৰা স্থানীয় লোকে লম্পটো কবলৰ পৰা উদ্ধাৰ কৰে দুৰ্ভগীয়া যুৱতীগৰাকী পিছত স্থানীয় ৰাইজে ধৰ্ষণকাৰী আৰিফুল ইছলামক উত্তৰ মাধ্যম কোঠাই সোণতলী আৰক্ষী গতাই দিয়ে আনহাতে লম্পটোৰ বিৰুদ্ধে উপযুক্ত পদক্ষেপ নোলোৱাৰ অভিযোগ ভুক্তভোগী যুৱতীগৰাকীৰ পৰিয়ালৰ আৰিফুল ইছলামৰ কঠোৰ শাস্তিৰ দাবী তিনি নম্বৰ দক্ষিণ ৰঙাপানী গাঁৱৰ ৰাইজৰ তিনিচুকীয়াৰ বৰডুমছাৰ জৱাহৰ নবোদয় বিদ্যালয়ৰ ছাত্ৰাবাসত ভয়ংকৰ ৰেগিং বিদ্যালয়খনৰ অষ্টম শ্ৰেণীৰ 15 ছাত্ৰক অমানসিক অত্যাচাৰ চলালে একাদশ শ্ৰেণীৰ একাংশ ছাত্ৰই মঙলবাৰে বিদ্যালয়ৰ ছাত্ৰাবাসত সংঘটিত হ'ল এই ঘটনা জ্যেষ্ঠ ছাত্ৰৰ প্ৰহাৰত আহত হয় কেইবাজনো ছাত্ৰ মৰিয়নী নৃশংস হত্যাকাণ্ড পত্নীৰ দাৰ ঘাপত প্ৰাণ গ'ল স্বামী সুজিত ৰবি দাসৰ মৰিয়নীৰ শিলিখা চাহ বাগিচাৰ 11 নম্বৰ লাইনত এই ঘটনা পাৰিবাৰিক সংঘাতৰ বাবেই এই হত্যাকাণ্ড সংঘটিত হোৱাৰ সন্দেহ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে হত্যাকাৰী লক্ষ্মীমণি ৰবি দাসক নুনমাতী কিশোৰী নিখোজ ঘটনাৰ নতুন তথ্য মুম্বাইলৈ যোৱাৰ পৰিকল্পনা কৰিছিল তিনি কিশোৰীয়ে তিনি কিশোৰীক পৰিয়ালে গালি শপনি পৰাৰ অভিযোগ মানসিক অত্যাচাৰৰ বাবে ঘৰৰ পৰা ওলাই যোৱাৰ পৰিকল্পনা কৰিছিল প্ৰথমে পশ্চিমবংগলৈ গৈছিল তিনি কিশোৰী আলিপুৰদুৱাৰ ষ্টেচনত সলনি কৰিছিল পৰিকল্পনা আলিপুৰদুৱাৰৰ পৰা মুম্বাইলৈ যোৱাৰ পৰিকল্পনা কৰিছিল আলিপুৰদুৱাৰৰ এজন টেম্পু চালকে দেখা পাই অৱগত কৰিলে পৰিয়ালক হাতত 3,000 টকাৰ সোণৰ অলংকাৰ লৈ ৰেলত জলপাইগুৰিলৈ গৈছিল তিনি কিশোৰী তিনি কিশোৰীৰ সৈতে আন এগৰাকী কিশোৰী পলাই যোৱাৰ কথা আছিল পৰীক্ষা থকাৰ বাবে পলায়ন নকৰিলে আনগৰাকী কিশোৰীয়ে মহানগৰীত ৰহস্যজনকভাৱে নিখোজ হ'ল এগৰাকী মহিলা নিখোজ মহিলাগৰাকী 42 বছৰীয়া ডেইজি বৈশ্য 8 জুনৰ পৰাই নিখোজ হৈ আছে ডেইজি 9 জুনত ফাঁচিবজাৰ মাছখোৱা ঘাটত উদ্ধাৰ হৈছিল ডেইজিৰ মোবাইল ফোন আৰু পাৰ্চ মহিলাগৰাকীৰ শিক্ষক স্বামী সঞ্জয় বৈশ্যৰ ওপৰত সন্দেহ ডেইজিৰ পৰিয়ালক স্বামীৰ অত্যাচাৰৰ বাবে মহিলাগৰাকী নিখোজ হোৱাৰ অভিযোগ ঘটনা সন্দৰ্ভত বশিষ্ঠ আৰক্ষী থানাত এজাহাৰ ডেইজিৰ পৰিয়ালৰ আৰক্ষীয়ে ঘটনা সন্দৰ্ভত গুৰুত্ব নিদিয়াৰ অভিযোগ ভুক্তভোগী পৰিয়ালটো মহানগৰীৰ নিশা চাঞ্চলকৰ ঘটনা নুনমাতীৰ বাছ আস্থানৰ সমীপত মেজিক চালকক আক্ৰমণ কৰি 5 দুৰ্বৃত্তই লুটি দেখন মঙলবাৰে নিশা প্ৰায় 1 বজাত 5 জনীয়া সুৰাসক্ত যুৱকৰ দলে 2 মেজিক চালকক আৰু হেলিপেনৰ পৰা কাঢ়ি নিলে 4,500 টকা অম্বুবাচী মেলাৰ পৰা ভাড়া মাৰি অহা থকাৰ সময়ছোৱাতে এই ঘটনা সংঘটিত হয় এই ঘটনাৰ পিছত নুনমাতী থানাত মেজিকখনৰ চালক হেণ্ডিমেনে দাখিল কৰিছে এজাহাৰ অভিযোগ অনুসৰি 5 যুৱকৰ দলটোত আছিল নুনমাতীৰ আনন্দ নগৰৰ হাছিবুল আলী চানমাৰীৰ ছনি আলী নিজৰাপাৰৰ ইউছুফ আলীৰ লগতে আছিল আন 2 যুৱক
গলপার খরমুজা কারাই খোয়াত বুয়ারির রহস্যজনক মৃত্যু আরি ফুফা খাতুন নামৰ মহিলাগৰাকীক পৰিকল্পিতভাৱে স্বামী পৰিয়ালে হত্যা কৰাৰ অভিযোগ বুয়াৰীগৰাকীক ডিঙি চেপি বিষপান কৰাই হত্যা কৰাৰ অভিযোগ ঘটনাৰ পিছতে ৰহস্যজনকভাৱে পলায়ন মহিলাগৰাকীৰ স্বামী আলতাফ হুছেইনৰ মানকাছৰৰ হাদুল্লা বাৰীত শিক্ষকৰ ভয়ংকৰ কাণ্ড শিক্ষক শাহাদাত আলিয়া হত্যা কৰিছে আৰিছাৰ ৰাছিদা খাতুনৰ প্ৰথম পত্নীৰ পুত্ৰৰ শিক্ষক স্বামী শাহাদাত আলিয়ে পৰিকল্পিতভাৱে দ্বিতীয় পত্নীৰ ৰাছিদা খাতুনৰ হত্যা কৰাক লৈ অঞ্চলটো তীব্ৰ উত্তেজনা আৰক্ষী মহিলাগৰাকীৰ মৃতদেহ উদ্ধাৰ কৰাৰ লগতে আটক কৰিছে শাহাদাত আলি কৰিমগঞ্জৰ চলগৈ বজাৰত নিৰ্দেশুৱা এগৰাকী গোপালকৰ ক্ষেত্ৰ বিষয়ত মৃতদেহ উদ্ধাৰ হোৱা জলাশয়ত বুধবাৰে পুৱা সুচিল চন্দ্ৰ ঘোষ নামৰ লোকজনে গৰু চৰাবলৈ গৈছে তাৰ পিছৰে পৰা ৰহস্যজনকভাৱে সন্ধানহীন হৈ পৰিছে গোপালকজন সুচিল চন্দ্ৰ ঘোষক কোনোৰূপে হত্যা কৰাৰ সন্দেহ মহানগৰীৰ কাহিলীপাৰা হত্যাকাণ্ডৰ অভিযুক্ত হীৰামণি হালৈ আৰু অৰূপ দাসক বুধবাৰে আদালতত হাজিৰ কৰা হয় আদালতে দুই অভিযুক্ত অধিক খোলাবচাৰৰ বাবে আৰক্ষীৰ জিম্মালৈ প্ৰেৰণ কৰিছে মঙলবাৰে পৰকীয়া প্ৰেমৰ বাবে স্বামী দিতুমণিক হত্যা কৰিছিল দুয়োৱে ইতিমধ্যে আৰক্ষীয়ে ঘটনাস্থলীৰ পৰা উদ্ধাৰ কৰিছিল হত্যাত ব্যৱহৃত গাৰু আৰু চূৰ্ণী প্ৰথম অৱস্থাত পত্নী হীৰামণিয়ে আৰক্ষী তদন্তত কৰা নাছিল সহযোগ হত্যাকাণ্ডত প্ৰেমিক অৰূপ দাসেও প্ৰথমে সহযোগ কৰা নাছিল কিন্তু পিছত পৃথকে পৃথকে চলোৱা জেৰাত অৰূপে স্বীকাৰ কৰিছে হত্যাকাণ্ডৰ কথা বিলাসী বাহনৰ চুৰি ছাগলীসহ এজন চোৰক আটক তিয়ক আৰক্ষীয়ে আটক কৰা ছাগলী চোৰটোৰ নাম হৈছে আমিৰ আলী তিয়কৰ বনাই পৰা চোৰ আমিৰে তিনিটাকৈ ছাগলী চুৰি কৰি আনিছিল স্থানীয় ৰাইজৰ খবৰৰ ভিত্তিত তিয়ক আৰক্ষীয়ে আটক কৰিছে চোৰটো লংকাত অকান্তু গাঁৱত নৃশংস হত্যাকাণ্ড আব্দুল ছামাদ নামৰ লোকজনক ঘৰতে ডিঙিত দাৰে ঘপিয়াই হত্যা কৰে তিনি দুৰ্বৃত্তই ভূমিকেন্দ্ৰীৰ সংঘাতৰ বাবে ব্যক্তিজনক দুৰ্বৃত্তই হত্যা কৰা সন্দেহ আৰু কেমিততে উদ্ধাৰ কৰি তদন্ত আৰম্ভ কৰিছে মাজবা ধৰ্ষণকাণ্ডত জড়িত তিনি ধৰ্ষণকাৰীক এনকাউণ্টাৰ কৰাৰ দাবী ৰাইজৰ লগতে তিনি ধৰ্ষণকাৰী অভিজুল আলী ওৰফে হাফিজুল এছান আহমেদ আৰু ছাদ্দাম আলীৰ পক্ষত মাজবাদ বাকীয়ে কেতিয়াও থিয় নিদিয়ে বুলিও মত প্ৰকাশ কৰিছে নিউজ বঙাইগাঁও ষ্টেচনত 18 টুকুৰা সোণৰ বিস্কুটসহ 4 জনক আটক কাজিৰঙা এক্সপ্ৰেছৰ পৰা ৰেল আৰু অভিযান চলাই জব্দ কৰিছে 18 টুকুৰা সোণৰ বিস্কুট জব্দকৃত সোণৰ বিস্কুটখিনিৰ ওজন প্ৰায় 360 গ্ৰাম আটকাধীন লোককেইজনৰ পৰা বিদেশী মুদ্ৰা জব্দ কৰিছে ৰেল আৰক্ষীয়ে বৰপেটা ৰোডৰ সমীপৰ মাজৰ গাঁৱত ভুৱা ফাৰ্মাচিষ্টৰ চিকিৎসাত প্ৰাণ গ'ল এজন যুৱকৰ মাজৰ গাঁৱত জুৰাণ আলী নামৰ ভুৱা ফাৰ্মাচিষ্টটোৱে ম্যাদ উকলা এটা বেজী দিয়াৰ পিছতে বাবুল ৰামচিয়াৰী নামৰ যুৱকজনৰ মৃত্যু হৈছে বুলি গুৰুতৰ অভিযোগ উত্থাপন কৰিছে পৰিয়ালটোৱে ইতিমধ্যে ভুৱা ফাৰ্মাচিষ্টটোৰ বিৰুদ্ধে শিমলাগুৰি আৰক্ষী চকীত এজাহাৰ দাখিল কৰা হৈছে অসমৰ ভূমিত একোলেন নিৰ্মাণ অৰুণাচলীৰ লক্ষীমপুৰ ৰঙা সংৰক্ষিত বনাঞ্চলত এইবাৰ অৰুণাচলী চলাইছে আগ্ৰাসন সংৰক্ষিত বনাঞ্চলত হাতে হাতে দা লাঠি মাৰণাস্ত্ৰ দেখুৱাই ভাবুকি দিয়ে বন ধ্বংসকাৰী অৰুণাচলী লকাম টলুৰ ভেৰনীয়া গুণ্ডাই অসমৰ লোক বুধবাৰ ৰঙা সংৰক্ষিত বনাঞ্চলত লক্ষীমপুৰ অতিৰিক্ত আৰক্ষী অধীক্ষক উপ আৰক্ষী অধীক্ষক লক্ষীমপুৰ বন সংমণ্ডল বিষয়াকে ধৰি বিশাল আৰক্ষী বাহিনী আৰু বনকৰ্মীৰ লগতে নাওমোচা ৰাজহ চক্ৰ বিষয়া উপস্থিত হৈছিল ঘটনাস্থলীত উপস্থিত হোৱাৰ লগে লগে অৰুণাচলীৰ যুদ্ধং দেহি পৰিস্থিতি দেখি পিছ হুহুকিবলৈ বাধ্য হ'ল আৰক্ষী বাহিনী ৰহস্যৰ আৱৰ্তত সোমাই পৰিছে শুৱালকুছিৰ সমীপৱৰ্তী শ্ৰীহাটীত সংঘটিত যুৱকৰ আত্মহননৰ ঘটনা ছ'চিয়েল মিডিয়াত ভাইৰেল হৈছে মৃত্যুৰ কাৰণ দৰ্শাই নিজৰ মোবাইল ফোনৰ কেমেৰাত আবদ্ধ কৰা মৃত যুৱকজনৰ ভিডিঅ' কোনে ক'ৰ পৰা মৃত যুৱকজনৰ মোবাইল ফোনৰ সেই ভিডিঅ' ভাইৰেল কৰিলে তাক লৈ সৃষ্টি হৈছে ৰহস্যৰ যুৱকজনৰ মৃত্যুৰ 24 ঘণ্টা উকলি যোৱাৰ পিছতো ৰহস্যজনকভাৱে শুৱালকুছি আৰক্ষীৰ হাতত মজুত নাই মৃত যুৱকজনৰ ফোনটো আৰক্ষীৰ হাতত নাই যুৱকজনে ইংৰাজীতে লিখি থৈ যোৱা ছুইচাইড নোটখনো যিখন নোট ইতিমধ্যে ভিডিঅ'টোৰ সৈতে ভাইৰেল হৈছে সামাজিক মাধ্যমত শুৱালকুছি আৰক্ষীয়ে তদন্তত গাফিলতিৰ সন্দেহ উপজিছে পাণবজাৰ আৰক্ষীৰ সফলতা 10 দিন পূৰ্বে চুৰি হোৱা দুটা লেপটপ উদ্ধাৰ কৰিলে পাণবজাৰ আৰক্ষীয়ে মনালিছা নামৰ এগৰাকী গৱেষিকা ছাত্ৰীৰ আছিল লেপটপ দুটা এই সন্দৰ্ভত ফাঁচীবজাৰ পাণবজাৰ আৰু বশিষ্ঠ থানাত ৰুজু হৈছিল গোচৰ গোলাঘাটৰ বৰপথাৰত অচিনাক্ত যুৱকৰ মৃতদেহ উদ্ধাৰ বৰপথাৰ নগৰৰ মাজমজিয়াস্থিত ৰেলৱে গেটৰ সমীপৰ ৰেল লাইনৰ দাঁতিত পৰি থকা অৱস্থাত উদ্ধাৰ কৰা হৈছে মৃতদেহটো মৃত যুৱকজনৰ পৰিচয় জানিব পৰা হোৱা নাই ঘটনাস্থলীত বৰপথাৰ আৰক্ষী আৰু ৰেল আৰক্ষী উপস্থিত হৈ তদন্ত আৰম্ভ কৰিছে কাৰ্বি আংলঙত চোৰাং সাৰৰ ৰমৰমীয়া বেহা লাংহীন নগৰৰ মাজমজিয়াত এখনি চোৰাং সাৰ ভৰ্তি ট্ৰাক জব্দ কৰিছে স্থানীয় সাৰৰ ব্যৱসায়ীসকলে লগতে লাংহীনৰ জামিন গাঁৱত থকা অবৈধ গুদামত 1800 সাৰৰ পেকেট মজুত ৰখাত অভিযোগ আনিছে ব্যৱসায়ীসকলে মৰিয়নীত শোকাবহ ঘটনা উজনিমুৱা অবধ আছাম এক্সপ্ৰেছৰ খুন্দা দুবছৰীয়া কণমানীসহ মৃত্যু হৈছে মাতৃৰ ৰেলৰ খুন্দাত মৃত্যু হোৱা মহিলাগৰাকীৰ নাম ববিতা ছামাচি সন্তানসহ মহিলাগৰাকীৰ আত্মহত্যাৰ সন্দেহ আৰক্ষীৰ মৰিয়নীৰ নগা পথাৰত এই ঘটনা
বিত্তীয় সংস্থা শ্রদ্ধা সুরভি নিধিৰ সঞ্চালকক গ্ৰেপ্তাৰ গ্ৰাহকৰ জমা ধন লুট কৰি পলায়ন কৰা বিত্তীয় সংস্থাটোৰ সঞ্চালক ঋতুপৰ্ণ পাঠকক গ্ৰেপ্তাৰ ৰাজ্য ভিন্ন প্ৰান্তত শ্রদ্ধা সুরভি লিমিটেড নিধিৰ নামত সংগ্ৰহ কৰা জমা ধন তথা মেচিউৰিটিৰ ধন গ্ৰাহকক উভতাই দিয়া নাছিল বিত্তীয় সংস্থাটোৰ সঞ্চালকগৰাকী বিত্তীয় সংস্থাটো জমা থোৱা ধন বিচাৰি হাবাথুৰি খাব লগা হৈছিল গ্ৰাহকে ইয়াৰ পিছতে উপায়ন্তৰ গ্ৰাহকে বৰপেটা সদৰ থানাত দাখিল কৰিছিল এজাহাৰ ইয়াৰ পিছৰে পৰা পলাতক হৈ থকা ঋতুপৰ্ণ পাঠকক বৰপেটা আৰক্ষী আটক কৰি বৰ্তমান বৰপেটা সদৰ আৰক্ষী থানাত জেৰা চলাইছে চিপাঝাৰ বান পৰিস্থিতি কিছু উন্নত হৈছে যদিও অন্তপৰা নাই ৰাইজৰ দুখ দুৰ্দশা চিপাঝাৰৰ কালপানী নদীৰ বাঢ়নী পানীয়ে ছিঙিলে খতৰা দুনি সংযোগী লোক নিৰ্মাণ পথটো যাৰ পৰিপ্ৰেক্ষিতত বিগত এসপ্তাহে পথটো সম্পূৰ্ণৰূপে বন্ধ হৈ আছে যাতায়াত আৰু শীঘ্ৰে পথটো নিৰ্মাণৰ দাবী স্থানীয় ৰাইজৰ ডিব্ৰু চৈখোৱা ৰাষ্ট্ৰীয় উদ্যানৰ লগতে বৃহত্তৰ দৌঠিয়া অঞ্চল এতিয়া পানীৰ তলত পৰিছে বানত গৃহবন্দী হৈ থকা লোকসকলৰ এতিয়া কেৱল টুলুঙা নাওখনি জীৱনৰ একমাত্ৰ ভৰসা হৈ পৰিছে বিদ্যালয়সমূহত পানী সোমোৱাৰ বাবে ছাত্ৰ ছাত্ৰীসকল শৈক্ষিক ক্ষেত্ৰত ব্যাপকভাৱে ক্ষতিগ্ৰস্ত হ'ব লগা হৈছে অৰুণাচলৰ টিপিত ভয়ংকৰ ভূমিস্খলনৰ ফলত চেপা টাৱাং সংযোগী পথ সম্পূৰ্ণৰূপে বন্ধ হৈ পৰিছে পাহাৰীয়া ৰাজ্যখনত হোৱা নেৰানেপেৰা বৰষুণৰ ফলত খহি পৰিছে পাহাৰৰ শিল মাটি ৰাজপথত আবদ্ধ হৈ পৰিছে বহু যান বাহন ইতিমধ্যে বি আৰ অ' বিভাগে পথছোৱা মুকলি কৰি দিয়া বুলি জানিব পৰা গৈছে চাৰিদিনীয়া অপেক্ষাৰ অন্তত আজি পুৱা খোল খালে মা কামাখ্যা মন্দিৰৰ দুৱাৰ মঙলবাৰ নিশা 9:07 সম্পন্ন হয় অম্বুবাচীৰ নিবৃত্তি নিশাই মন্দিৰ চাফ চিকুণ কৰাৰ পিছত মঙলবাৰে পুৱা নিত্য পূজা অৰ্চনাৰ পিছত ভক্তৰ বাবে খুলি দিয়া হ'ল মা কামাখ্যাৰ দুৱাৰ আজি পুৱতি নিশাৰে পৰা কামাখ্যা ধামত ভিৰ কৰিছে দেশ বিদেশৰ অগণন ভক্তই আনহাতে মঙলবাৰী অম্বুবাচীৰ শেষৰ দিনা লোকাৰণ্য হৈ পৰিছে নীলাচল পাহাৰৰ বুকু অম্বুবাচীৰ চাৰিদিনত কামাখ্যা ধামত দেশ বিদেশৰ হাজাৰ হাজাৰ সাধু সন্তৰ আগমনেৰে উখল মাখল হৈ পৰিছে কামাখ্যা ধাম মহাম্বুবাচীক লৈ উখল মাখল হৈ আছে নীলাচলৰ বুকু লাখ লাখ দেশী বিদেশী ভক্ত সাধু সন্তৰে ভৰি পৰিছে কামাখ্যা ধাম কিন্তু ইয়াৰ মাজতে কামাখ্যা মন্দিৰ কৰ্তৃপক্ষৰ ব্যৱস্থাপনাত অসন্তুষ্টি প্ৰকাশ কৰিছে একাংশ ভক্তই মা কামাখ্যা ধামত অম্বুবাচীৰ সময়ত আৰক্ষী নিৰাপত্তাৰক্ষীয়ে হাৰাশাস্তি কৰাৰ অভিযোগ কৰিছে একাংশ ভক্তই পূৰ্বৰ দৰে এইবাৰ সুশৃংখল ব্যৱস্থা নকৰাৰ ফলতে বাবে হাৰাশাস্তি ভোগ কৰিছে একাংশ ভক্তই আনকি একাংশ আৰক্ষীৰ ব্যৱহাৰতো অসন্তুষ্ট ভক্তসকল আনহাতে কামাখ্যা দৰ্শনৰ বাবে প্ৰৱেশ পথতে জোতা চেণ্ডেল এৰি যাব দিয়াক লৈ অসন্তুষ্ট হৈ পৰিছে লাখ লাখ ভক্ত কাৰণ ভক্তৰ সমাগমত কামাখ্যা তলৰ গেটতে এৰি থৈ যাবলগা হৈছে জোতা চেণ্ডেল ঘূৰি আহি লাখ লাখ জোতা চেণ্ডেলৰ মাজত নিজৰ জোতা চেণ্ডেল বিচাৰি নাপাই এৰি গৈছে লাখে লাখে লোকে পূৰ্বে কামাখ্যা ধামৰ পৰা ট্ৰাকে ট্ৰাকে জোতা চেণ্ডেল পেলাবলগীয়া হৈছিল বুলি এইবাৰ তলতে জোতা চেণ্ডেল ৰখাৰ ব্যৱস্থা কৰিছিল প্ৰশাসনে কিন্তু পূৰ্বতকৈ এইবাৰ অধিকহে বিশৃংখল হোৱা পৰিলক্ষিত হৈছে যাৰ ফলত গেটৰ কাষতেই ডমে ডমে পৰি আছে জোতা চেণ্ডেল গুৱাহাটীৰ দিছপুৰৰ ৰাজপথত এটা ঘৰচীয়া হাতীৰ আতংক জনতা ভৱনৰ পাৰ্কিঙত ঘৰচীয়া হাতীয়ে চলালে উপদ্ৰৱ উন্মাদ হাতীটোৱে ভাঙিলে কেইবাখনো বাহন বুধবাৰে দিন দুপৰতে ব্যস্ত ৰাজপথত হাতীৰ উপদ্ৰৱক লৈ আতংকময় পৰিৱেশৰ সৃষ্টি হয় ঘৰচীয়া হাতীটোক ট্ৰেংকুলাইজ কৰি শান্ত কৰাৰ চেষ্টা চলায় বন বিভাগে বিভাগটো সৰ্প দংশনত মৃত্যু হৈছিল কণমানি প্ৰিন্সি চুহৰীয়াৰ সৰ্প দংশন কৰাৰ পিছতে চিপাঝাৰ সামূহিক স্বাস্থ্য কেন্দ্ৰত এণ্টিভেনম থকাৰ পিছতো চিকিৎসকে প্ৰদান কৰা নাছিল এণ্টিভেনম কেৱল ইমানেই নহয় চিকিৎসকে প্ৰিন্সিৰ তেজৰ পৰীক্ষা কৰা নাছিল লগতে কণমানিজনীৰ দেহত বিষ আছে নে নাই সেয়াও পৰীক্ষা কৰা নাছিল চিকিৎসকে যাৰ ফলত কৰুণ মৃত্যু সাৱটি ল'লে কণমানিটিয়ে ঘটনাৰ পিছতে চিপাঝাৰ সামূহিক স্বাস্থ্য কেন্দ্ৰত তদন্তকাৰী বিষয়া উপস্থিত হৈ তদন্ত আৰম্ভ কৰিছে নলবাৰীৰ যজ্ঞভূমি আদৰ্শ জাতীয় বিদ্যালয়ত শ্ৰেণীকোঠাৰ ভিতৰত সোমাল এডাল বিষাক্ত সাপ বুধবাৰে শ্ৰেণীকোঠা খুলিবলৈ যাওঁতেই বিষাক্ত সাপে দংশন কৰিলে বিদ্যালয়খনৰ চতুৰ্থ বৰ্গৰ কৰ্মচাৰী সুনীল বেজবৰুৱাক ইতিমধ্যে সুনীল বেজবৰুৱাক চিকিৎসালয়ত ভৰ্তি কৰা হৈছে দুধনুৰ চাঞ্চল্যকৰ হত্যাৰ বলি হোৱা হিৰণময় খাকলাৰীৰ মাতৃক সাক্ষাৎ কৰিলে মন্ত্ৰী উষা গৌৰাব্ৰহ্মই প্ৰায় ডেৰ মাহৰ পিছত হিৰণময় খাকলাৰীৰ ঘৰত মন্ত্ৰীগৰাকী উপস্থিত হৈ দুৰ্ভগীয়া মাতৃৰ বাসন্তী খাকলাৰী আৰু পৰিয়ালবৰ্গক সাক্ষাৎ কৰি সমগ্ৰ ঘটনাৰ বুজ লয় লগতে শোকসন্তপ্ত পৰিয়ালবৰ্গক সমবেদনা জ্ঞাপন কৰে মাকুম ৰোডৰ শুকান পুখুৰীত জীৱন্তে অগ্নিদগ্ধ হৈ এজনৰ মৃত্যু নিশা শুকান পুখুৰীস্থিত স্বত্বাধিকাৰী ৰঞ্জিত পেটেল নামৰ লোকজনৰ এটা ডেম্পত সংঘটিত হ'ল এই ঘটনা অগ্নিকাণ্ডৰ সময়ত ডেম্পটোৰ ভিতৰত কৰ্মচাৰী হিচাপে নিয়োজিত ৰাহুল পেটেল নামৰ লোকজন শুই থকা অৱস্থাতে জীৱন্তে অগ্নিদগ্ধ হৈ মৃত্যু হয় শিলচৰ চহৰৰ কেপিটেল পইণ্টত ৰাইজৰ পথ অৱৰোধ জৰাজীৰ্ণ পথটো পুনৰ মেৰামতিৰ দাবীত ৰাইজে পথ অৱৰোধ কৰি সাব্যস্ত কৰিলে প্ৰতিবাদ খৰাব্যস্ত পথটো ৰাইজে অৱৰোধ কৰাত আবদ্ধ হৈ পৰে বহু যান বাহন তামোলপুৰত ইউ পি পি এলৰ বিশাল যোগদান সভা বি টি আৰৰ মুখ্য কাৰ্যবাহী প্ৰমোদ বড়ো স্থানীয় বিধায়ক জলেন দৈমাৰীৰ উপস্থিতিত ইউ পি পি এল দলত যোগদান নিখিল ৰাভা ছাত্ৰ সন্থাৰ প্ৰাক্তন সাধাৰণ সম্পাদক দীপাংকৰ ৰাভাসহ কেইবাগৰাকীও ৰাভা ছাত্ৰ সন্থাৰ নেতা তথা বি পি এফ দলৰ নেতা কৰ্মীসকলৰ
এক জুলাইৰ পৰা সমগ্ৰ দেশতে কাৰ্যকৰী হ'ব নতুন অপৰাধ আইন 2023 সংশোধিত নতুন আইনখনৰ বিষয়ে সাধাৰণ জনতাক অৱগত কৰাৰ উদ্দেশ্যে বুধবাৰে জাগিৰোডত আয়োজন কৰা হয় এখন সজাগতা সভা জাগিৰোড আৰক্ষী আৰু নাগৰিক সমিতিৰ উদ্যোগত কলা মন্দিৰ প্ৰেক্ষাগৃহত আয়োজন কৰা হয় সজাগতা সভা আমুলপুৰত ভয়ংকৰ পথ দুৰ্ঘটনা দুৰ্ঘটনাৰ পিছতে ডাউ ডাউকৈ জ্বলি উঠিল পেট্ৰল পৰিবাহী টেংকাৰ শিলিগুৰিৰ পৰা ভূটান অভিমুখী তেলৰ টেংকাৰখনে নিয়ন্ত্ৰণ হেৰুৱাই পথৰ কাষৰ খাৱৈত লুটি খাই পৰে টেংকাৰখন বাগৰি পৰাৰ পিছতে হঠাতে ডাউ ডাউকৈ জ্বলি উঠে কথাপি ৰক্ষা পৰিছে কেইবাজনো লোকৰ প্ৰাণ ধুবুৰী গোলাগঞ্জৰ বিছনদৈৰ 17 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত ভয়ংকৰ পথ দুৰ্ঘটনা নিয়ন্ত্ৰণ হেৰুৱাই ৰাষ্ট্ৰীয় ঘাইপথৰ পৰা বাগৰি পৰিল ট্ৰাক ইফালে ট্ৰাকৰ পৰা জঁপিয়াই নিজক বচাবলৈ লোৱাৰ সময়ছোৱাতে ট্ৰাকৰ তলতে পৰি থিতাতে নিহত হ'ল চালক গৌতম দে আনহাতে কথমপিৰ প্ৰাণ ৰক্ষা পৰিছে ট্ৰাকখনৰ হেণ্ডিমেন চাহেব চাহাৰ নলবাৰীৰ মুখকুচিত ভয়ংকৰ পথ দুৰ্ঘটনা তীব্ৰবেগী বাইকৰ খুন্দাত আহত স্কুলীয়া ছাত্ৰ নলবাৰীৰ পৰা গুৱাহাটী অভিমুখে গৈ আছিল বাইকখন দুৰ্ঘটনাত গুৰুতৰভাৱে আহত ছাত্ৰজনক নলবাৰী অসামৰিক চিকিৎসালয়ত ভৰ্তি কৰা হয় দৰঙৰ কেৰামত আলী মধ্য ইংৰাজী বিদ্যালয়ৰ সহকাৰী শিক্ষকৰ আজব কাণ্ড বিদ্যালয়ত পাঠদান নকৰি দিনতে শুই বহি কটাইছে কিয়ামত আলী নামৰ শিক্ষকগৰাকীয়ে শিক্ষকজনৰ বিৰুদ্ধে ইতিমধ্যে দলগাঁও শিক্ষা খণ্ডত লিখিত অভিযোগ দাখিল কৰা হৈছে দক্ষিণ কামৰূপৰ কুকুৰ মৰাত এক অঘটন জিয়াকুৰ পথৰ খাৱৈত পৰি মৃত্যু এজনৰ মৃত লোকজন বৰতাৰী নিবাসী সত্যজিৎ কুমাৰ বুলি জানিব পৰা গৈছে চাইকেলেৰে বজাৰ কৰি উৎকট গৰমৰ বাবে গছৰ তলতে জিৰণি লৈছিল সেই সময়তে চাইকেলখন পিছলি খাৱৈত পৰি মৃত্যু ঘটে সত্যজিৎ কুমাৰৰ কিশোৰী ধৰ্ষণৰ ঘটনাক লৈ উত্তাল হৈ পৰিছে ঢেকিয়াজুলি চহৰ ঢেকিয়াজুলিৰ পলাশ বস্তি গাঁৱৰ দশম শ্ৰেণীৰ ছাত্ৰীক ধৰ্ষণৰ ঘটনাত জড়িত অভিযুক্তক শ্বহীদুল ইছলামক দৃষ্টান্তমূলক শাস্তিৰ দাবীত বুধবাৰে আটছা শোণিতপুৰ জিলা সমিতিৰ উদ্যোগত ঢেকিয়াজুলিত এক প্ৰতিবাদী সমদল বাহিৰ কৰা হয় শিৱসাগৰ দৌলমুখ চাৰিআলিত বুধবাৰে সদৌ শিৱসাগৰ জিলা অনুসূচিত জাতি ছাত্ৰ সন্থাই অৱস্থানসমূহত কাৰ্যসূচী ৰূপায়ণ কৰে অত্যাৱশ্যকীয় সামগ্ৰীৰ মূল্য বৃদ্ধি ৰোধ কৰা অনুসূচিত জাতিৰ ভূমিহীন পৰিয়ালক ভূমি পট্টা প্ৰদান কৰা বিসংগতিপূৰ্ণ মিছন ভূমিপুত্ৰ বাতিল কৰাৰ দাবী জনায় সংগঠনটোৱে মৰিয়নীৰ খৰিকটীয়া চাহ বাগিচাত এটুপি বিশুদ্ধ খোৱা পানীৰ বাবে হাহাকাৰ বাগিচাখনৰ একাংশ লোকে এতিয়া মাটিৰ তলেৰে নিগৰি অহা পানী কলগছৰ পটুৱাৰ যোগেদি সংগ্ৰহ কৰে প্ৰতি ঘৰতে জল জীৱন আঁচনিৰ পাইপ বহুৱা হ'ল যদিও আজি পৰ্যন্ত সেই পাইপেৰে নোলাল পানী অসমীয়াৰ অভিযোগ পত্ৰ দিয়াৰ বাবে কৃষকক চৰম অপমান মেৰাপানীৰ চল্লং পথাৰত তৈল খাদ নিৰ্মাণৰ সংস্থাপন মেনেজাৰে কেইবাজনো কৃষকক কৰিলে চৰম অপমান চলং পথাৰত তৈল খাদ নিৰ্মাণৰ ফলত বহু কৃষকৰ ভূমি অনিষ্ট হোৱাৰ ফলতে সংস্থাপন মেনেজাৰক এখন অভিযোগ পত্ৰ দিয়াক লৈ অপমান ভুক্তভোগী কৃষকসকলক মেনেজাৰজনে অসমীয়া ভাষাক চূড়ান্ত অপমান কৰাৰ পিছতে এ জি ৱাই চি পিৰ গোলাঘাট জিলা সমিতিয়ে তীব্ৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে সংগঠনটোৱে অ' এন জি চিৰ বিষয়াজনক ৰাজহুৱাকৈ ক্ষমা খোজাৰ দাবী জনোৱাৰ লগতে কৃষকসকলৰ কৃষিভূমি কৃষি উপযুক্ত কৰি দিবলৈ দাবী জনায় অন্যথা অ' এন জি চিৰ বিৰুদ্ধে আন্দোলন গঢ়ি তোলাৰ হুংকাৰ প্ৰদান কৰে কলিয়াবৰ বুঢ়াপাহাৰ চাহ বাগিচাত বিশুদ্ধ খোৱা পানীৰ অভাৱ কাৰ্বি পাহাৰৰ পৰা বৈ অহা নিজৰাৰ কদৰ্যময় পানীৰে তৃষ্ণা নিবাৰণ চাহ বাগিচাৰ ৰাইজৰ অঞ্চলটোৰ জনস্বাস্থ্য কাৰিকৰী বিভাগ কলিয়াবৰ সংমণ্ডলে পানী যোগান আঁচনি নিৰ্মাণ কৰিছিল যদিও তাৰ পৰা জিকোপতি এটুপি খোৱা পানী নাপালে অঞ্চলবাসীয়ে কমলপুৰৰ এটা পথে জলাকলা খুৱাইছে বৰমাৰৈ গাঁৱৰ ৰাইজৰ কমলপুৰ ৰাজহ চক্ৰৰ অন্তৰ্গত বৰমাৰৈ গাঁৱৰ ৰাইজে জনপ্ৰতিনিধিক জৰাজীৰ্ণ পথটো মেৰামতিৰ বাবে বহু কাকতি মিনতি কৰিও কোনো সুফল নোহোৱাত অৱশেষত ৰাইজে গাঁঠিৰ ধন ভাঙি মেৰামতি কৰিলে পথটো শিক্ষাৰ্থীৰ শৈক্ষিক ভৱিষ্যতক লৈ হেতালি খেলিছে অনুমতিবিহীন একাংশ ব্যক্তিগত শিক্ষানুষ্ঠানে দৰ্পণ নথকাৰ গইনালৈ ৰঙীয়াত একাংশ চৰকাৰী শিক্ষানুষ্ঠানৰ অধ্যক্ষৰ সৈতে ব্যক্তিগত শিক্ষা প্ৰতিষ্ঠানৰ মালিক পক্ষৰে বৃহৎ ধনৰ লেনদেনৰ অভিযোগ একাংশ চৰকাৰী বিদ্যালয়ৰ দৰ্পণ পৰ্টেলত অবৈধভাৱে ব্যক্তিগত শিক্ষাখণ্ডৰ শিক্ষাৰ্থীৰ নাম অন্তৰ্ভুক্তি কৰা হৈছে মঙলবাৰ অম্বুবাচী অন্ত পৰাৰ লগে লগে দৌল গোবিন্দ মন্দিৰৰ দুৱাৰ বুধবাৰে মুকলি কৰা হয় অম্বুবাচী উপলক্ষে 22 জুনৰ পৰা দৌল গোবিন্দ মন্দিৰৰ দুৱাৰ বন্ধ আছিল আজি বৈদিক নীতি নিয়মেৰে পূজাৰীয়ে মন্দিৰৰ দুৱাৰ ভক্তৰ বাবে মুকলি কৰি দিছে ৰহাৰ আমচৈত বন বিভাগৰ অজ্ঞাতসাৰে চলিছে অবৈধ শিল খনন আমচৈ শিৱকুণ্ড টঙীয়া ভিলেজত অবৈধভাৱে পাহাৰৰ শিল কাটি ৰমৰমীয়া ব্যৱসায় চলাইছে একাংশ চোৰাং ব্যৱসায়ীয়ে বন বিভাগৰ চকুৰ সন্মুখতে অতি ৰহস্যজনকভাৱে দীৰ্ঘদিন ধৰি চলি আছে অবৈধ শিল খনন শিক্ষা বিভাগৰ আজব কাণ্ড শিক্ষা বিভাগৰ পৰা অহা কিতাপৰ টোপোলাত ওলাল বাংলা মাধ্যমৰ কিতাপ ডিব্ৰুগড় টিংখাঙৰ মাহমৰা উচ্চ মাধ্যমিক বিদ্যালয়ৰ পুথিভঁৰালত হোৱা ঘটনাৰ পিছতে তীব্ৰ চাঞ্চল্যৰ সৃষ্টি হৈছে ভাৰত ভূটান সীমান্তৰ তামোলপুৰৰ বগাজুলিত হাতী মানুহৰ সংঘাতৰ ভয়ংকৰ ৰূপ বন্য হাতীৰ আক্ৰমণত প্ৰাণ গ'ল নৱম শ্ৰেণীৰ অধ্যয়নৰত মণিকা বড়ো নামৰ এগৰাকী ছাত্ৰীৰ নিশা অতৰ্কিতে বন্য হাতী আক্ৰমণ কৰে পৰিয়ালটোৰ বাসগৃহত বন্য হাতীৰ আক্ৰমণত কথমপিৰ প্ৰাণ ৰক্ষা পৰিছে ছাত্ৰীগৰাকীৰ মাতৃ আৰু ভাতৃৰ
বাক্সা মুসলপ্রদ হস্ততাঁত আৰু বস্ত্রশিল্পৰ প্ৰশিক্ষণ বিটিচি প্ৰশাসনৰ বৰুলেণ্ড হেণ্ডলুম মিছনৰ অধীনত এই প্ৰশিক্ষণ কেন্দ্ৰটোত বছৰি 25 গৰাকী যুৱক যুৱতীক হস্ততাঁত আৰু বস্ত্রশিল্পৰ প্ৰশিক্ষণ প্ৰদান কৰা হয়। নিবনুৱাসকলক আত্মনিৰ্ভৰশীল কৰাৰ লক্ষ্যৰে এই প্ৰতিষ্ঠানটোত দিয়া হয় প্ৰশিক্ষণ। স্নাতক পাঠ্যক্ৰমত নামভৰ্তিৰ বাবে ৰাজ্যৰ শিক্ষা বিভাগে প্ৰথমবাৰৰ বাবে প্ৰয়োগ কৰিছে সমৰ্থ পৰ্টেল। এতিয়া বিপদত পেলাইছে বহু ছাত্ৰ-ছাত্ৰীক। পৰ্টেলটোত থকা কেতবোৰ বিসংগতিৰ বাবে মহাবিদ্যালয়ৰ নামভৰ্তিৰ পৰা বঞ্চিত হ'বলগীয়া হৈছে একাংশ ছাত্ৰ-ছাত্ৰী, যাক লৈ শিক্ষাৰ্থীসকলৰ মাজত তীব্ৰ প্ৰতিক্ৰিয়া বিৰাজ কৰিছে। সাংসাৰীস্থিত ডক্টৰ ভূপেন হাজৰিকা আঞ্চলিক চলচ্চিত্ৰ প্ৰতিষ্ঠানৰ ছাত্ৰ-ছাত্ৰীৰ সাফল্য। মুম্বাইত অনুষ্ঠিত হৈ থকা 18 সংখ্যক আন্তঃৰাষ্ট্ৰীয় ফিল্ম ফেষ্টিভেলত প্ৰতিষ্ঠানখনৰ ছাত্ৰ-ছাত্ৰীয়ে নিৰ্মাণ কৰা চামচি চোৱা নামৰ চুটি ছবিখনে বেষ্ট ষ্টুডেণ্ট ফিল্মৰ পুৰস্কাৰ আজৰি আনিবলৈ সক্ষম হৈছে। গুৱাহাটী প্ৰেছ ক্লাবত উত্তৰ পূৰ্বাঞ্চলৰ সংস্কৃত ভাৰতীয়ৰ সংবাদ মেল সম্বোধন। 2 জুলাইৰ পৰা 14 জুনলৈ গুৱাহাটীস্থিত কেচি দাস কমাৰ্চ কলেজত এক সংস্কৃত প্ৰশিক্ষণ শিবিৰৰ আয়োজন কৰা হৈছে। উত্তৰ পূৰ্বাঞ্চলৰ নিবনুৱা সংস্থাপিত কৰাৰ লক্ষ্যৰে এন ই চি টি এ আৰ এ আৰম্ভ কৰিছে এক কাৰিকৰী প্ৰশিক্ষণ। বিশ্ব মাদক দ্ৰব্য বিৰোধী দিৱসৰ গুৱাহাটী ৰেলৱে ষ্টেচনত সজাগতা ৰেলী, জি আৰ পি আৰ পি এফৰ সহযোগত উলিওৱা হৈছে এই সজাগতা ৰেলী। ড্ৰাগছৰ অপব্যৱহাৰ আৰু অবৈধ সৰবৰাহৰ বিৰুদ্ধে আন্তৰ্জাতিক দিৱস উপলক্ষে মহানগৰীৰ চন্দ্ৰপুৰতো নিচাজাতীয় সামগ্ৰী নিষ্কাশন কৰা হৈছে। ৰাজ্যৰ ভিন্ন প্ৰান্তৰ লগতে ডিফুটু, কাৰ্বি আংলং আৰক্ষীয়ে দাহ কৰি দিয়া জব্দকৃত ড্ৰাগছ জিলাখনৰ বিভিন্ন থানাৰ পৰা জব্দ কৰা হ'লে ড্ৰাগছখিনি। ধুবুৰী ৰঙামাটিত 4,21,37,100 টকাৰ ড্ৰাগছ ধ্বংস কৰিছে আৰক্ষীয়ে। ধুবুৰী জিলাৰ 8খন আৰক্ষী থানাৰ পৰা মুঠ 94টাকৈ গোচৰৰ ড্ৰাগছ দাহন কৰা হয়। মাজুলীত ড্ৰাগছ বিৰোধী দিৱস পালন। অসম ৰাজ্যিক মাদক দ্ৰব্য নিবাৰণী পৰিষদৰ মাজুলী জিলা সমিতিৰ উদ্যোগত আৰু মাজুলী জিলা আৰক্ষী প্ৰশাসনৰ সহযোগত পালন কৰা হৈছে এই দিৱস। হুজাইন নাজিৰ আজমল মেমৰিয়েল কলেজত আজি ড্ৰাগছৰ বিৰুদ্ধে সজাগতা সভাৰ আয়োজন কৰা হয়। বোকাজানৰ প্ৰান্তে প্ৰান্তে আয়োজন কৰা হৈছে ড্ৰাগছ বিৰোধী সজাগতা সভা। বোকাজান আৰক্ষী থানাৰ উদ্যোগত বুধবাৰে থানা চৌহদৰ পৰা বোকাজান চহৰৰ মাজেৰে উলিওৱা হয় সমদল। বাক্সাৰ কিমলাৰ আন্তৰ্জাতিক ড্ৰাগছ বিৰোধী দিৱস পালন কৰা হৈছে। আজি সমাজ কল্যাণ বিভাগ বাক্সাৰ উদ্যোগত পালন কৰা হৈছে এই দিৱস। বোকাজানৰ আন্তঃৰাষ্ট্ৰীয় ড্ৰাগছ বিৰোধী দিৱস পালন। বোকাজানৰ জিন বাবা হিন্দী উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকলক ড্ৰাগছৰ ভয়াৱহতাৰ ওপৰতো সজাগ কৰা হয়। ৰাজদাঙতো 5 দিনলৈ বৰষুণৰ আগজাননী। অসমৰ লগতে উত্তৰ পূৰ্বত বৰষুণৰ সতৰ্কবাণী। 29 আৰু 30 জুনত অসম মেঘালয়ৰ লগতে উত্তৰ পূৰ্বাঞ্চলৰ ৰাজ্যৰ কিছু কিছু ঠাইত ধাৰাষাৰ বৰষুণৰ সম্ভাৱনা ব্যক্ত কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰই। অসমখন আদৰিয়ান পৰাগে ভাৰতীয় দলত স্থান লাভ কৰাৰ পিছতে নগাঁও জিলাৰ ব্ৰহ্মপুৰতো ঘোষণা কৰা হৈছে আনন্দ উল্লাসৰ পৰিৱেশ। জিম্বাবৱে ভ্ৰমণলৈ যাবলগীয়া টীম ইণ্ডিয়াত ৰিয়ান পৰাগৰ লগতে আছে অসমৰ আন এগৰাকী ফিল্ডিং প্ৰশিক্ষক। অস্কাৰ সমিতিৰ সদস্য হিচাপে নিৰ্বাচিত ৰীমা দাস ভাৰতৰ পৰা 3গৰাকীকৈ সদস্যৰূপে নিৰ্বাচন কৰিছে অস্কাৰে। অৰবিন্দ কেজৰিৱালক গ্ৰেপ্তাৰ চি বি আই আদালত কক্ষত। কেজৰিৱালক জেৰাৰ বাবে চি বি আইক অনুমতি দিল্লীৰ ৰেভিনিউ আদালতৰ। লোকসভাৰ অধিৱেশনৰ প্ৰথম দিনা উতল হৈ পৰিছে সংসদ। লোকসভাৰ অধ্যক্ষৰূপে শপত গ্ৰহণ কৰি ওম বিৰলাই 1975 চনৰ কংগ্ৰেছৰ অমুলাৰ জৰুৰীকালীন অৱস্থা গৰিহণা দি সভাই গ্ৰহণ কৰা প্ৰস্তাৱক লৈ উতাল হৈ পৰে সদন। অধ্যক্ষ ওম বিৰলাৰ প্ৰস্তাৱক প্ৰধানমন্ত্ৰীয়ে সমৰ্থন জনাই কয় যে অধ্যক্ষৰ প্ৰস্তাৱে সেই সময়ছোৱাত গণতন্ত্ৰ কেনেদৰে প্ৰদানত কৰা হৈছিল তাকে সূচাইছে। অলিম্পিকৰ ইতিহাসত প্ৰথমবাৰৰ বাবে ভাৰতৰ অলিম্পিক হস্পিটেলিটি হাউচ আগন্তুক পেৰিছ 2024 অলিম্পিকত ইণ্ডিয়া হাউচৰ থাকিব বিশেষ তাৎপৰ্য। ইণ্ডিয়া হাউচৰ অংশীদাৰিত্বৰ অংশ হিচাপে থাকিব ৰিলায়েন্স ফাউণ্ডেশ্যন। আজি ৰিলায়েন্স ফাউণ্ডেশ্যন ইণ্ডিয়া হাউচ অলিম্পিকত উপস্থিত থাকে। ৰিলায়েন্স ফাউণ্ডেশ্যনৰ অধ্যক্ষা নীতা এম আম্বান। ইণ্ডিয়া হাউচে দৰ্শনাৰ্থীসকলক ক্ৰীড়া কিংবদন্তীসকলৰ সৈতে মত বিনিময়ৰ বাবেও এক মঞ্চ প্ৰদান কৰিব। পেৰিছৰ পৰম্পৰাগত উদ্যান ডেলা ভিলেজত নিৰ্মাণ কৰা হৈছে ইণ্ডিয়া হাউচ। ইণ্ডিয়া হাউচৰ উপৰিও এই উদ্যানখনত নেডাৰলেণ্ড, কানাডা, ব্ৰাজিল, ফ্ৰান্সকে ধৰি 14খন দেশৰ ঘৰ আছে।